প্রথম কথাটো যে অসমৰ খিলঞ্জীয়া মানুহৰ অসমত নিজৰ মাতৃভূমিত প্রভুত্ব আৰু সর্বকালৰ কাৰণে ন্যায় অধিকাৰ নিশ্চিত কৰিবলৈ আমাক সাংবিধানিক ৰক্ষা কবচ লাগিব, আৰু সাংবিধানিক ৰক্ষা কবচ কেনেধৰণৰ হ'ব লাগে, অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি কেন্দ্ৰীয় চৰকাৰে গঠন কৰা বিপ্লৱ শৰ্মা কমিটিয়ে ইতিমধ্যে প্ৰতিবেদন দি থৈছে। গতিকে ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনৰ প্ৰতিটো পৰামৰ্শ কাৰ্যকৰী হ'ব লাগিব, প্ৰত্যেকটো পৰামৰ্শ কাৰ্যকৰী কৰি অসমৰ খিলঞ্জীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ দিব লাগিব। আৰু আমি বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিটো পৰামৰ্শ কাৰ্যকৰী কৰি অসমৰ খিলঞ্জীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ নিদিয়া পৰ্যন্ত আমি ক্ষান্ত নহওঁ। ঘঁহোতে ঘঁহোতে খিল ক্ষয় যায়, আমি ঘঁহি আছোঁ, আৰু খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব আৰু নিয়ন্ত্ৰণ নিশ্চিত হ'ব পৰাকৈ বিপ্লৱ শৰ্মা আয়োগৰ সকলো প্ৰতিবেদনৰ সকলো পৰামৰ্শ কাৰ্যকৰী নোহোৱালৈকে আমি নেৰা নেপেৰাকৈ লাগি থাকিম। অসমৰ ৰাইজ আৰু ছাত্ৰসন্থাই আমি ফলাফল বিচাৰোঁ, আৰু ফলাফল নোপোৱালৈকে আমি ক্ষান্ত নহওঁ। ফলাফল পালেহে অসমৰ ৰাইজ আৰু আমি আশ্বস্ত হ'ব পাৰিম। তো প্ৰথম কথাটো হ'ল যে অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে সাংবিধানিক ৰক্ষা কবচ কেনেধৰণৰ হ'ব লাগে বিপ্লৱ শৰ্মা কমিটিয়ে কৈ গৈছে। গতিকে কেতবোৰ বিষয় আছে য'ত সংবিধান সংশোধনৰ প্ৰয়োজন আছে। অসমৰ খিলঞ্জীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ যেতিয়া দিব লাগিব তাৰ কাৰণে সংবিধান সংশোধনৰ প্ৰয়োজন আছে। এতিয়া এইবাৰ গোটেই বিষয়টো সাংবিধানিক হ'ব লাগিব, কনষ্টিটিউচনেল হ'ব লাগিব। এতিয়া নাগালেণ্ডত 371A আছে, তেওঁলোকক বিশেষ অধিকাৰ দিয়া হৈছে, মাটি আৰু সম্পদৰ অধিকাৰ দিছে। মিজোৰামক সাংবিধানিক অধিকাৰ দিছে, তেওঁলোকক মাটিৰ ওপৰত অধিকাৰ দিছে, এটা উদাহৰণ। অসমতো 371B এটা দফা আছেই, কিন্তু তাত দাঁত নথকা ধৰণৰ, চুক নথকা ধৰণৰ কিছুমান ব্যৱস্থা আছে। গতিকে আমি এবাৰ বিচাৰিছোঁ বিপ্লৱ শৰ্মা কমিটিৰ যি অনুমোদন যিটো দিছে যে সাংবিধানিক ৰক্ষা কবচ যিবোৰ বিষয় উত্থাপন কৰা হৈছে, সাংবিধানিক ৰক্ষা কবচ যিবোৰ বিষয়ত বিচৰা হৈছে সেইবোৰ সাংবিধানিক হ'ব লাগিব, সংবিধানৰ অন্তৰ্গত হ'ব লাগিব। তাৰ কাৰণে সংবিধান সংশোধনৰ প্ৰয়োজন হ'ব, আৰু সেই সংবিধানৰ সংশোধন কৰি হ'লেও অসমৰ খিলঞ্জীয়া মানুহক বিপ্লৱ শৰ্মা কমিটিয়ে কোৱা ধৰণে সাংবিধানিক ৰক্ষা কবচ দিব লাগিব। এইবাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অধ্যক্ষতাত যিখন আলোচনা হ'ল তাত কোৱা হ'ল যে অসম চৰকাৰৰ আওতাত থকা যিবোৰ বিষয় সেইবোৰ কেনেকৈ কাৰ্যকৰী কৰিব, এখন একশ্যন প্লেন বনাব, কৰ্মসূচী বনাব, 25 তাৰিখে সেই কৰ্মসূচী সম্পৰ্কত ছাত্ৰসন্থাক অৱগত কৰিব। গতিকে আমি কি অৱগত কৰি আমি চাম। আৰু এইটো কথা ঠিক যে বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনৰ সকলো পৰামৰ্শ কাৰ্যকৰী হ'ব লাগিব, আৰু সকলো পৰামৰ্শ কাৰ্যকৰী কেনেকৈ কৰে তাৰ ওপৰত ছাত্ৰসন্থাই নজৰ ৰাখিব, আৰু ফলাফল নোপোৱালৈকে আমি ক্ষান্ত নহওঁ, আৰু ফলাফল পালেহে অসমৰ ৰাইজ আৰু ছাত্ৰসন্থা আশ্বস্ত হ'ব। এটা কথা স্পষ্ট, সিদ্ধান্তবোৰ কাৰ্যকৰী কৰিলেহে অসমৰ ৰাইজ আৰু ছাত্ৰসন্থা আশ্বস্ত হ'ব পাৰিব। অসম চুক্তিৰ প্ৰত্যেকটো দফা ৰূপায়ণ হ'ব লাগে, এই বিষয়ত ছাত্ৰসন্থাই চুক্তি সম্পাদন হোৱা দিনৰ পৰা আমি নিৰৱচ্ছিন্নভাৱে আমি লাগি আছোঁ, কাৰণ আমাক ফলাফল লাগে। এটা কথা আপোনালোকক মনত পেলাই দিব খোজোঁ, 2005 চনত যেতিয়া সেই সময়ৰ প্ৰধানমন্ত্ৰী মনমোহন সিং যেতিয়া ডাঙৰীয়া যেতিয়া কাৰ ৰেলীলৈ আহিছিল, তেতিয়া আমি কৈছিলোঁ যে কাৰ ৰেলীলৈ আহিলে আমি বাধা দিম, আমাক প্ৰধানমন্ত্ৰী স্তৰত ত্ৰিপাক্ষিক আলোচনা লাগিব, আন্দোলন চলিছিল। আৰু তেতিয়া সেই সময়ৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই ছাত্ৰসন্থাক আলোচনালৈ মাতি আনি কৈছিল যে প্ৰধানমন্ত্ৰী স্তৰত ত্ৰিপাক্ষিক আলোচনা হ'ব, আমি আলোচনা কৰিম, আৰু তাৰ কাৰণে আমি তেতিয়া আন্দোলনটো স্থগিত ৰাখিছিলোঁ। অৱশেষত 2005 চনৰ 5 মে'ত প্ৰধানমন্ত্ৰী স্তৰত ত্ৰিপাক্ষিক আলোচনা হ'ল, তেতিয়াও আমাক ক'ব বিচাৰিছিল যে ছাত্ৰসন্থা গৈ কংগ্ৰেছক সহায় কৰিব বিচাৰিছে নেকি, আৰু এতিয়াও চৰকাৰে আলোচনা কৰোঁতে এইবাৰ কয় যে বিজেপিক সহায় কৰিব বিচাৰিছে নেকি। চৰকাৰ আহিছে গৈছে, চৰকাৰ আহিছে যাব, কোন দলৰ চৰকাৰ আহিছে, কোন দলৰ চৰকাৰ গৈছে, কোন দলৰ চৰকাৰে কি কৰিছে অসমৰ ৰাইজে ভালকৈ দেখি আছে। আৰু ছাত্ৰসন্থাই আমাক ফলাফল লাগে, আৰু ফলাফলৰ কাৰণেহে আমি সেই লক্ষ্যৰেহে আমি আগবাঢ়ি গৈ আছোঁ। ফলাফল পাব পৰাকৈ আমি আন্দোলন কৰিছোঁ ৰাস্তাত, ৰাস্তাৰ আন্দোলনৰ সমাপন সদায় আলোচনাৰ টেবুলত হয়, আৰু সেই কথা আমি পুনৰ আজি দোহাৰিব খুজিছোঁ। আমাৰ ৰাজপথৰ আন্দোলনৰ সমাপন আলোচনাৰ টেবুলত হয়, ছাত্ৰসন্থাই আন্দোলনৰ কাৰণে আন্দোলন কেতিয়াও কৰা নাই, ছাত্ৰসন্থাই সমস্যা সমাধানৰ কাৰণে আন্দোলন কৰে, আৰু যিহেতু যিকোনো সমস্যাৰ সমাধান আলোচনাৰ টেবুলত হয়, চৰকাৰে আলোচনালৈ মাতিলে আমি আলোচনালৈ যাওঁ, সমাধান বিচাৰোঁ, সমাধান পালে আমি ঠিক আছে, সমাধান নাপালে আকৌ ৰাজপথ, এইটোৱে ছাত্ৰসন্থাৰ নীতি। কিন্তু আলোচনাৰ জৰিয়তে সমস্যাৰ সমাধান কৰাৰ যিটো বাট, সেই বাটটো ছাত্ৰসন্থাই আমি কেতিয়াও বন্ধ কৰা নাই। ৰাজপথৰ আন্দোলনো চলি আছে,
আলোচনালৈ মাতি আলোচনালৈ গৈছোঁ, আজিও পুনৰ আমি দোহাৰিব খুজিছোঁ, চৰকাৰে অসম চুক্তি ৰূপায়ণ চুক্তিৰ 6 নম্বৰ দফা অনুসৰি বিপ্লৱ শৰ্মা কমিটিৰ ৰূপায়ণৰ কাৰণে আলোচনালৈ মাতিলে আমি আলোচনালৈ যাম, ফলাফল বিচাৰি যাম, আৰু ফলাফল নোপোৱালৈকে আমি ক্ষান্ত নহওঁ। না, এতিয়া আমাৰ এখন আলোচনাত, প্ৰথম আলোচনাত চৰকাৰৰ লগত সিদ্ধান্ত হ'ল যে অসম চৰকাৰে কৰিবলগীয়া কামখিনি তেওঁলোকে কৰিব, তাৰ কাৰণে একশ্যন প্লেন। দ্বিতীয় সিদ্ধান্তটো হ'ল যে কেন্দ্ৰীয় চৰকাৰলৈকে, কেন্দ্ৰীয় চৰকাৰৰ আওতাত পৰা বিষয়বোৰ কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত আগভাগ ল'বলৈ অসম চৰকাৰে আনুষ্ঠানিকভাৱে কেন্দ্ৰীয় চৰকাৰক অনুৰোধ জনাব। আৰু তৃতীয়টো হ'ল ছাত্ৰ সন্থাৰ সৈতে ত্ৰিপাক্ষিক আলোচনা অনুষ্ঠিত হ'ব। প্ৰথম আলোচনাত এইকেইটা সিদ্ধান্ত হ'ল, সিদ্ধান্তটো কেনেকৈ কাৰ্যকৰী কৰে তাৰ ওপৰত আমি নজৰ ৰাখি আছোঁ, আৰু আমি ক্ষিপ্ৰতাৰে কামখিনি আগবাঢ়ি যোৱাটো বিচাৰিছোঁ। অসম চুক্তিৰ আধাৰত উচ্চতম ন্যায়ালয়ৰ তদাৰকত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ কাম চলিছিল। আসাম পাব্লিক ৱৰ্কছে প্ৰধান আবেদনকাৰী হিচাপে উচ্চতম ন্যায়ালয়ত গোচৰ তৰিছিল, আৰু সদৌ অসম ছাত্ৰ সন্থাই হস্তক্ষেপ আবেদন দাখিল কৰি এই গোচৰত অংশীদাৰ হৈছিল। এতিয়া উচ্চতম ন্যায়ালয়ৰ তদাৰকত যেতিয়া কাম চলিল, অসমৰ ৰাইজে দুবাৰকৈ শাৰী পাতি প্ৰপত্ৰ পূৰণ কৰিছিল। ৰাইজে আশা কৰিছিল যে বাংলাদেশী নামমুক্ত শুদ্ধ NRC অসমত উন্নীত হ'ব, প্ৰস্তুত হ'ব। ফলাফল যেতিয়া ওলাল, এই ফলাফলত প্ৰথম যিটো প্ৰথম খচৰা ওলাল, তেতিয়াৰ গৃহমন্ত্ৰীয়ে, আজি বৰ্তমানৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে ক'লে যে আমাৰ সাহস আছে, আমি কৰি দেখালোঁ, আমাৰ হিম্মতহে আমি কাৰকে দেখায়। অসমৰ তেতিয়াৰ মুখ্যমন্ত্ৰীয়ে ক'লে যে এখন ঐতিহাসিক দলিল, অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰ, অসম চৰকাৰে এইখনৰ দায়িত্ব লৈছিল। কিন্তু খচৰা প্ৰকাশ কৰাৰ পৰা চূড়ান্ত প্ৰকাশ কৰালৈকে কেন্দ্ৰীয় আৰু অসম চৰকাৰে কৰণীয় কামখিনি নকৰিলে বাবেই আমি আশা কৰা ধৰণে আমি NRCখন নেপালোঁ, NRCত ত্ৰুটি ৰৈ গ'ল। আৰু সেইবাবে উচ্চতম ন্যায়ালয়ত নিৰাময় উপায় বিচাৰি ৰিভেৰিফিকেশ্যনৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থাই উচ্চতম ন্যায়ালয়ত আমি আবেদন কৰিছোঁ। আসাম পাব্লিক ৱৰ্কছেও আবেদন কৰিছে, সদৌ অসম ছাত্ৰ সন্থাইও আমি ৰিভেৰিফিকেশ্যন বিচাৰি উচ্চতম ন্যায়ালয়ত আমি আবেদন কৰিছোঁ। এতিয়া অসম চৰকাৰ, কেন্দ্ৰীয় চৰকাৰে ৰাজহুৱা সভা বা সংবাদমেলত কৈ আছে যে NRCখনত তেখেতসকলে ৰিভেৰিফিকেশ্যন বিচাৰিছে, কিন্তু তেখেতসকলে আজিলৈকে উচ্চতম ন্যায়ালয়ত ৰিভেৰিফিকেশ্যন বিচাৰি আবেদন কৰা নাই। আৰু সেইকাৰণে আমি অসম চৰকাৰ, কেন্দ্ৰীয় চৰকাৰক স্পষ্ট দাবী কৰিব খোজোঁ যে অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে অসমত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ বিষয়টো ৰিভেৰিফিকেশ্যন কৰি আবেদন কৰক। ছাত্ৰ সন্থাই ইতিমধ্যে কৰি থৈছে, আসাম পাব্লিক ৱৰ্কছে ইতিমধ্যে কৰি থৈছে, কেন্দ্ৰীয় চৰকাৰ, অসম চৰকাৰে উচ্চতম ন্যায়ালয়ত ৰিভেৰিফিকেশ্যন কৰি আবেদন কৰিলে উচ্চতম ন্যায়ালয়ৰ তদাৰকত অসমত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ ৰিভেৰিফিকেশ্যনৰ কাম আৰম্ভ হ'ব, আৰু তেতিয়া আমি উচ্চতম ন্যায়ালয়ৰ তদাৰকত চলা এই কামটোত এখন বাংলাদেশীৰ নামমুক্ত শুদ্ধ NRC পাবলৈ আমি সক্ষম হ'ব পাৰিম। এতিয়া কেন্দ্ৰীয় চৰকাৰ, অসম চৰকাৰৰ দায়িত্ব হ'ল উচ্চতম ন্যায়ালয়ত ৰিভেৰিফিকেশ্যন কৰি এফিডেভিট, শপতনামা দাখিল কৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।